বারিষার পূর্বে জলমগ্ন তিনিচুকীয়ার বাৰেকুৰি অঞ্চলৰ কেইবাখনো গাঁও। তুলুঙা নাৱেৰে বিপদ সংকুল যাত্ৰা অব্যাহত চাহ শ্ৰমিকৰ। বিহুৰ পূৰ্বে ৰাজ্যত বানপানীয়ে তাণ্ডৱৰ সৃষ্টি কৰিছে। বাৰিষাৰ পূৰ্বে জলমগ্ন হৈ পৰিছে তিনিচুকীয়া জিলাৰ বাৰেকুৰি অঞ্চলৰ কেইবাখনো গাঁও। মাগুৰি মতাপুং বিলৰ নৱনিৰ্মিত মথাউৰিটো হাতীবাট নামৰ গাঁওখনত ছিঙি যোৱাৰ ফলত জলমগ্ন হৈ পৰিছে বৃহত্তৰ বাৰেকুৰি অঞ্চলৰ বহুকেইখন গাঁও। বিশেষকৈ হাতীবাট নামৰ গাঁওখনত এতিয়া হাহাকাৰ সৃষ্টি হৈছে সাধাৰণ লোকৰ মাজত। পকী পথসমূহ পানীৰ তলত, ফলত পশুধনৰ খাদ্যৰ বাবে ৰাইজে জীয়াতো ভুগিব লগা পৰিছে। চাহ বাগিচাত কাম কৰা শ্ৰমিকসকলে এইদৰে তুলুঙা নাৱেৰে বিপদ সংকুল যাত্ৰা অব্যাহত ৰাখিছে। উল্লেখযোগ্য যে প্ৰায় 7 কোটি টকাৰে নিৰ্মিত এই মথাউৰিটো প্ৰথমটো বাৰিষাতে ছিঙি তচনচ হোৱাত গাঁৱৰ ৰাইজে চৰকাৰক কঠোৰ সমালোচনা কৰিছে। আমাৰ অসুবিধা মানে দেখিছে আপোনাৰ এইটো এপ্ৰিলৰ লগে লগেই পানীটো অসুবিধা হৈছে। এইটো এপ্ৰিলৰ পৰাটো হৈয়ে থাকিব, আপোনাৰ অক্টোবৰ নৱেম্বৰ পৰ্যন্তলৈকে আমাৰ অসুবিধাটো হয়। আৰু পানী কাৰণে আমাৰ গোটেই মানে হাৰাশাস্তি, আমাৰ গোটেই ৰাইজৰ স্কুলীয়া হওক, গৰু ছাগলী আদিবোৰ মানে অসুবিধা হয়। যিটো মানুহে পায় নাম আছে সি আনিব, আৰু নোৱাজনটো আমি এনেকৈ আছোঁ, দোকান বজাৰ কৰিবলৈও অসুবিধা। গৰু ছাগলীবিলাক গৰু ছাগলী এইবোৰতো ছাগলীবোৰতো এনেকৈ মৰি কিছুমান মৰি যায়, পানী আহিলে কি কৰিব, ঘাঁহ চাহ নাপায়, পানী গোটেই এৰিয়াটো পানী পৰে, পানী প্ৰভাৱতেই মানে এই ৰাইজ এনেকুৱা হৈ আছে। চতৰ সময়তে এনেকুৱা চতৰতে এনেকুৱা হৈছে পানী। আমাৰতো প্ৰথম মানে বাৰিষা চিনটো নামিছেহে, আপোনাৰ এতিয়া ওপেনিং হৈ কিনি আমাৰ ৰাইজে কি কৰিম আৰু, আমিতো এনেকৈয়ে ভুক্তভোগীয়ে আছোঁ। এইটোতো মোৰ জন্মই মানে 43 বছৰ হৈছে বয়স, মই তেতিয়াৰ পৰাই দেখি আছোঁ, এইটো ভুগিয়ে আছে ৰাইজে, মই যিটো ভুগিছোঁ ৰাইজে ভুগিছে, অসুবিধাটো এনেকৈ মাজত জীয়াই আছোঁ আৰু। সভা আহ্বান জনাবলৈ মই এইটোৱে কৈছোঁ, আমাক অকণমান বাৰেকুৰি অঞ্চলৰ চকু অলপ চৰকাৰে দিয়ক। চৰকাৰে যিহেতু মানুহখিনি মাথৰি বান্ধিছিলে, মাথৰি বান্ধোতে এতিয়া কি হ'ল, পানীটো আমাৰ যাবলৈ নিবিচাৰিছে, যেতিয়াৰ পৰা সোমালে তেতিয়াৰ পৰা পানীটো মানে ঘূৰি যাবলৈ বিচৰা নাই, এইটো হ'লেতো আমাৰ আৰু অসুবিধা আহিব। চৰকাৰে অলপমান ভালকৈ চোৱা নাই, পানীটো আপোনাৰ ডাঙৰিৰ পৰা সোমাই যায় ব্ৰহ্মপুত্ৰ, যেতিয়া মানে পানীটো ব্ৰহ্মপুত্ৰত বাঢ়ি উঠে তেতিয়াৰ পৰাই আমাৰ অসুবিধা হয়। কোন অঞ্চল বুলি ক'লে বৰ্তমান এইটো হাতীবাট চাৰিআলি বাৰিকৈ এৰিয়া। কিমানখন গাঁও এনেকৈ জলমগ্ন হয় আমাৰ ইয়াত? যথেষ্টখিনি গাঁও, মইতো এনেকৈ ক'ব নোৱাৰিম, 7-8খন গাঁৱতো ওচৰতে ক'বলৈ মানে সৰু সুৰা পানীতে পৰে, ডাঙৰ হ'লেতো গোটেই বাৰিকৈয়েই হয় বুলি ভাবোঁ। এইটো গাঁৱত প্ৰত্যেক বছৰতে পানী বৈ থাকে, পানী বৈ, এইটোতো এতিয়া প্ৰথম পানী আহিছে, পিছত পানী আহিলে ঘৰ চৰ চব ভাঙি দিয়ে। ঘৰ ভঙাৰ পিছতো আজিলৈকে ইমান দিন হৈ গ'ল, আমি চৰকাৰৰ পৰা গুণাই থাকোঁ, এখন শিবি ঘৰ লাগে, আজিলৈকে এটা শিবি ঘৰ দিব পৰা নাই। মথৰি তুলি দিছে, মথৰি তুলিলে অকল নহ'ব নহয়, মানুহ থাকিবলৈ সুবিধা বনাই ল'ব লাগে, পিছত মথৰি তুলিব লাগে। এতিয়া মথৰিখন চাই ভাঙি গ'ল, ভঙাৰ পিছত যে এতিয়া যে যোনখিনি যোনটো জেগাত মথৰিটো ভাঙিছে তাত যদি আমাৰ এইফালে ভাঙিলে নাই, আমাৰ মানুহে গোটেইখিনি ভাঙি থাকিব, আমাৰ ঘৰে ভাঙি থাকিব। সেইখিনি আজিলৈকে চৰকাৰে একো সুবিধা দিয়া নাই, চৰকাৰে সুবিধা দি পেলাইহে মথৰিবোৰ তুলিব লাগিছিলে। এতিয়া সেইফালে মথৰিটো লুটুঙাৰ ফালে তুলিলে, আমাৰ বাগানফালেতো নলা আছে, নলাফালে যদি পানীটো আহি যায়, ডাঙৰ পানী যদি আহিব, তেতিয়াহ'লে আমাৰ গোটেইখিনি গাঁওখিনি
সর্বনাশ হয়ে থাকব। সরকারে ইমান দিনের পর কই আছো আমার এখনো শিবির ঘর দিয়া নাই, গোটাই বছর আহে মানুষ গোটাই ঘরখন চাই, বছরটো গোটাই আমার হাতিপাত গাঁও খাবলে ঔষধ দিয়া হয়, গরু ছাগলী পুহিবলে ঔষধ দিয়া হয়, সবেই দেখে আহি পেলায় গোটাই গাঁওর মানুষখিনি সবেই চাবলে যায়, চাই পেলায় গে চাই মানুষ কিহে পায়, একো নেপায় নহয়, খালি খাবলে চাউল দাউল দিলে হয় নেকি, মানুষক থাকিবলে জায়গা লাগে, মানুষের থাকিবলে সুবিধা লাগে। সরকারে আজিলেক আমার এই বাটখন এটা অকল মথুরিটো তুলি দিছে, আমার এতিয়ালে এইখান বাটে বনাই দিয়া নাই, ইমান দিনের পর সরকার আমি যাই পেলায় চোরণ ফুকন কলেও আমি এদিয়ালে রাস্তা বনাই দিয়া নাই, যেটা আমার ইয়াত যেটা উদ্ঘাটন হল তো আমার মানুষখিনি যেটা কাগজ দিবলে আহিলে কাগজ দিলে কাগজখন আজিলেক লিখি পেলায় দিয়া নাই, আমার একো সুবিধা করে দিয়া নাই, চোরণ ফুকন সেইটো এটা বরগাঁও ফালে সুবিধা হয়েছে, আমার এই হাতিবাদর কেলে সুবিধা নয়, এটা আমার এলিখানো চোরণ ফুকন হয় নয়, যদি চোরা ফুকন হয় তো আমার এইখানেও বাট হব লাগে, মুঠৈ যদি বনাইছে তো আমার এইখানে বাটও বনাব লাগিব, তারপর মুঠৈ তুলিলে মানে আমার আগতে থাকিবলে অসুবিধা বনাই দিব লাগিব, যেটা যোনটো অসুবিধা আহিছে এটা পানি আমার ঘর প্রত্যেক ঘর এখন চাং ঘর দিয়া নাই, চাং ঘর থাকিলে আমার মানুষ গরু ছাগলী লৈ পেলায় উপর থাকিব পাৰিব, আজিলেক এখন চাং ঘর দিয়া নাই, এতিয়া কিমান বছর হয়ে গেল, ৬৪ চনত চাং ঘর এখন দিছিলে, ইমান দিন থাকিব পাৰিব নেকি আমার মানুষে, আর আমার মানুষ দেখিছে আজিলেক সব বাগানিয়া মানুষ মাছ মারি খাই থাকে, এটা নেই আমার ঘর ঘরে নাও নাই নয় সবর, এটা সবে মানুষ ঘর আছে, কাবার কাম হয়েছে কাবার নাই হওয়া, বস্তুয়ে চাবনে লড়া ছোয়ালী চাব, এটা যার ঘর ডাঙর আছে সেইখিন থাকবে, যুটকিটা যে লড়া ছোয়ালী সরু সরু হয়ে আছে সেইখিন কত লয় পেলায় যাব, এটা বাগানের স্কুল ঘর গেলে করোনা ভাইরাসের কারণে থাকিব নিদিয়ে, এটি স্কুল ঘর কেম্প লবলে গেলে এইটি স্কুল ঘর থাকিব নিদিয়ে, এইটু বেমারের কারণে এটা এটা বেমার আহিছে জানে, তথাপিও একটা সাংঘর দিব লাগিছিল, আজিলেক কি দিছে আমাক একো দিয়া নাই, খালি ভোটের সিজন আহিলে ভোট লাগে আমাক বলে কবলে আহি যায়, সেইখানে ভাল হয় নয় কয়লোক আপনার স্যার হয় আপনি আহিছে চাইছে এটা নিজে দেখিব গৈছে, এটা ছাগলী গরু সব সেইটো সাইডত আহিব, যিকোনো বস্তু এইটো সাইডতে থাকি আমার এইফালে এখন তুঁহি আহি নাপায় ন, এইটো কি বলে সাপোর্ট নিদিয়ে আমার ফেলে কোনো বস্তু আমার এই গাঁৱত আহি নাপায়, লাস্টত আহিব আমার গরু। তিনিচুকীয়াৰ পৰা ৰাতুল ডেকাৰ সহযোগত সমীৰণ বৰা, রিপোর্ট অসম টুডে।